আকৌ অসম বন্ধ। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ বন্ধ বিৰোধী ৰায়ক আওকাণ কৰি 8 মে'ত 12 ঘণ্টীয়া অসম বন্ধ ঘোষণা কৰিলে অসম মুছলিম স্বায়ত্তশাসিত পৰিষদ দাবী সমিতিয়ে। যোৱা এপ্ৰিল মাহত সংঘটিত বিশ্বনাথ কাণ্ড, বিজেপি বিধায়ক প্ৰশান্ত ফুকনৰ শেহতীয়া মন্তব্য আৰু বিধায়ক শিলাদিত্য দেৱে বিভিন্ন সময়ত কৰা কেতবোৰ মুছলমান বিৰোধী মন্তব্যৰ প্ৰতিবাদত অসম বন্ধ ঘোষণা কৰিলে সংগঠনটোৱে। দিছপুৰ প্ৰেছ ক্লাবত সংবাদমেল অনুষ্ঠিত কৰি এই বন্ধৰ ঘোষণা কৰিলে সংগঠনটোৰ সভাপতি তথা প্ৰাক্তন বিধায়ক ৰসুল হক বাহাদুৰে। আমি ৰাতিপুৱা 5 বজাৰ পৰা আবেলি 5 বজালৈ ৰমজান মাহত আমি বন্ধৰ আহ্বান কৰিছোঁ, অসম বন্ধৰ আহ্বান কৰিছোঁ 12 ঘণ্টীয়া। আৰু আমাৰ সংগঠন মুছলিম স্বায়ত্তশাসিত সমিতিৰ পৰা কৰিছোঁ সুৰক্ষা সমিতি, মুছলিম ডিফেন্সৰ কাৰণে। আৰু এই বন্ধ দিয়াৰ উদ্দেশ্যটো হৈছে যে বাৰ বাৰ আমাৰ জাতিটোক আৰু ধৰ্মটোক আক্ৰমণ কৰি আছে। আমি বাৰ বাৰ আমি গভৰ্ণমেণ্টক জনাইছোঁ যে এই ধৰণৰ মুছলমান জাতি আৰু ধৰ্মৰ ওপৰত আক্ৰমণ হৈ আছে, চৰকাৰে ব্যৱস্থা ল'ব লাগে। সংবাদমেলত RSS বিজেপিৰ বিৰুদ্ধেও সৰব হয় ৰসুল হক বাহাদুৰ, লগতে বিধায়ক শিলাদিত্য দেৱ আৰু প্ৰশান্ত ফুকনৰ মন্তব্যক লৈও ক্ষোভ প্ৰকাশ কৰে। বিধায়ক কেইগৰাকীক চৰকাৰে নিয়ন্ত্ৰণ নকৰাৰ বাবেই অসমত সাম্প্ৰদায়িক সংঘৰ্ষ হ'ব পাৰে বুলিও আশংকা ব্যক্ত কৰে ৰসুল হক বাহাদুৰে। চৰকাৰক বাৰ বাৰ কোৱাৰ পিছতে শিলাদিত্য আপোনাৰ প্ৰশান্ত ফুকনে যিটো কথা কৈছে যে 23 তাৰিখে যদি আপোনালোকৰ ৰিজাল্ট খাৰাপ হয় বিজেপিৰ, তেতিয়াহ'লে আমাৰ মুছলমান মানুহৰ যিটো ঘটনা প্ৰশান্ত ফুকনে ক'লে আপোনালোকে 95% মুছলমান আমাক ভোট দিয়া নাই। যে বন্ধ দিয়াৰ উদ্দেশ্য এইটো, বন্ধ দিয়াৰ উদ্দেশ্যটো এইটোতো চৰকাৰে এবাৰো আমি ইমানবাৰ কোৱাৰ পিছত যে অসম অসমীয়া আমাৰ শান্তিৰ দেশ, আমি শান্তিত থাকিব বিচাৰিছোঁ। শিলাদিত্যৰ বিৰুদ্ধে আমি কিমানবাৰ কমপ্লেইন কৰিছোঁ চৰকাৰে কণ্ট্ৰল কৰিব পৰা নাই, আসাম চৰকাৰ এইটো কোনো কণ্ট্ৰল কৰিব পৰা নাই। আমাৰ ধাৰণা যে প্ৰশান্ত ফুকনে যিটো কৈছে গাহৰি মাংস যিটো কৈছে এইটো চৰকাৰ আৰু RSSৰ জড়িত আছে। এতিয়া ৰমজান মাহ, এই ৰমজান মাহৰ পিছত আৰু এটা বিশেষ কৰি কথা কওঁ, RSS BJP বা এওঁলোকৰ যিটো দুষ্কৃতকাৰী দল আছে নিশ্চয় মুছলিম জাতিটো তেনেকুৱা ল'ৰা আছেই। ৰমজান মাহৰ পিছত কি হ'ব পাৰে এইটো কোনেও ক'ব পাৰিব? এই জুই BJP RSS প্ৰশান্ত ফুকন শিলাদিত্য এওঁলোকে জুই জ্বলাইছে, আমি জ্বলা নাই, এওঁলোকে জুই জ্বলাইছে, এই জুই এতিয়া নুমাব লাগিব আসাম চৰকাৰ এই ব্যক্তিসকলে। ইপিনে 23 মে'ত নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছত যদি অসমত বিজেপিৰ ফলাফল বেয়া হয় তেতিয়া দলটো মুছলমানৰ প্ৰতি আক্ৰমণাত্মক হ'ব পাৰে বুলিও সন্দেহ প্ৰকাশ কৰে সংগঠনটোৱে। 23 তাৰিখে আমাৰ ভিতৰত এনেকুৱা এটা ভয় আছে, 23 তাৰিখে যেতিয়া প্ৰশান্ত ফুকনে 95% মানুহ BJPক ভোট দিছে, যদি BJP অসমত হাৰি যায়, চেণ্ট্ৰেলত গভৰ্ণমেণ্ট BJPৰ হয়, তেতিয়া অসমত থাকে আমাৰ মুছলমান মানুহৰ ওপৰত কেনেকুৱা অত্যাচাৰ হ'ব আপোনালোকে ভাবি লওক। শেহতীয়াভাৱে গুৱাহাটী উচ্চ ন্যায়ালয়ে এক ৰাজহুৱা স্বাৰ্থজনিত গোচৰৰ ৰায়দান কৰি অসম বন্ধকে ধৰি বিভিন্ন জিলা, মহকুমা আৰু কোনো অঞ্চলত বন্ধ ঘোষণা নিষিদ্ধ কৰিছিল। এতিয়া অসম মুছলিম স্বায়ত্তশাসিত পৰিষদ দাবী সমিতিয়ে দিয়া বন্ধৰ ক্ষেত্ৰত চৰকাৰে কি ব্যৱস্থা লয় সেয়াহে লক্ষণীয় হ'ব।